Hello everyone, সকলোকে মই মোৰ YouTube চেনেললৈ স্বাগতম জনাইছো। আজি দিৱালী গোটেই বৰষুণে দি আছিল এইকেইদিন, এতিয়া অকমান ৰ'দ দিছে। তাকে ভাবিছো লাইটখিনি লগাই লওঁ আৰু ভিডিঅ'টো চাই থাকিব। এতিয়া ওপৰলৈ আহি আছো, দাদাই লাইট লগাইছে। কালি অলপ লগালে, আজি লগাইছে। বৰষুণ দি আছে কাৰণে লগাব পৰা নাছিলে, এতিয়া বৰষুণটো কমিছে, লাইট লগাইছে। এইয়া দাদাই লাইট লগাই আছে। পুৰা বৰষুণ বৰষুণ। এয়া আমাৰ লাইট লগাই হৈ গ'ল, আন্ধাৰ হ'লেহে দেখা পাব কেনেকুৱা লাগে। এতিয়া ফাকুৱা আনিবলৈ যাওঁ, ৰংগলী বনাবলৈ। ইফালে দেহাই বনাই আছে, মই দেখুৱাই আছোঁ তাইক। এয়া আমাৰ দেহাই ৰংগলী বনাই আছে। এইজনী এয়া ধুনু ধুনু হৈছে পুৰা। চাওঁ চাওঁ মুখখন। এইফালে এজনী টিকলি। আৰু ক'ত বনাবি? কলগছৰ ওচৰত বনা বনা, সোনকালে বনা, বৰষুণ আহিব। বাই বাই। এয়া আমাৰ টিকলিয়ে বনাই আছে কলগছৰ গুৰিত। আৰু এতিয়া মই দোকানৰ পৰা আহোঁগৈ, ফাকুৱা লৈ আহোঁগৈ মই বনাবলৈ, তাৰপিছত দেখুৱাই আছোঁ। দেখা, বাই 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 বাই। এয়া মোৰ ৰংগলী বনাই হৈ গ'ল। সৰুকৈ বনাইছোঁ, বেছি ডাঙৰকৈ বনোৱা নাই। এতিয়া সন্ধিয়া হৈছে, মই চাকি বন্তি যোগাৰ কৰি লওঁ। চাকি দিয়াৰ পাছৰখিনি দেখুৱাই আছোঁ, আপোনালোকক চাই থাকিব। বাবু হেপী দিৱালী। হেপী দিৱালী। এয়া ৰংগলী বনাই হৈ গ'ল, এয়া চাকি দিলোঁ। এজনী আমাৰ বাৰ্বি। মই লাইটটো অফ কৰি পেলাই দেখুৱাই আছোঁ কেনেকুৱা হৈছে। এইফালে পুতু আহি আছে। হেপী দিৱালী কৈ দিয়া। হেপী দিৱালী। পুতুক কৈ দিয়া হেপী দিৱালী। হেপী দিৱালী। আৰু এতিয়া লাইটটো অফ কৰি আমাৰ ঘৰটো দেখুৱাই আছোঁ কেনেকৈ সজালোঁ। এইফালে ফুলাই আছে পুৰা। এইজনী খুৰী, মা আৰু খুৰী, এইফালে দেউতা আৰু খুৰা আছে। এতিয়া লাইটটো অফ কৰি দেখুৱাই আছোঁ। এইটো আমাৰ ফাইনেল লুক। এনেকৈ সজাইছোঁ অলপ অলপকৈ। এয়া দাদাই লগাইছে লাইট আৰু এয়া চাকি দিছোঁ। বৰষুণ আকৌ পৰিলে, সেইকাৰণে চাকি বেছি জ্বলোৱা নাই। এয়া
Happy Diwali. Happy Diwali. Đây à bom ফুটাব কি এটো ওপৰত ফুটিব এই মাহতক কোৱা Bluetooth has been connected. চাকি তাকি চলাই কৰিলোঁ তাৰপাছত বৰষুণ আহিলে এফালে আমাৰ বহি আছে বৌ মা খুৰী হেপী দিৱালী বুলি কৈ দিয়া চবে Happy Diwali. এৰিলে অলপ ওলাই যাম আমি চব ৰাস্তা পিনে ফুৰিবলৈ তাৰপিছত আৰু ঘৰতে থাকিম বম চম ওলাই চাই যাব ভিডিঅ'টো আৰু ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব Happy Diwali. দেখাই পালাছা? আছে পালা। Happy Diwali. নাই হেতু ফুটালো ভালকে লগোৱা দেই হাত পৰিব এ আমাৰ টিকলিয়ে কেৰেলুৱা জ্বলাইছে শেষ হৈ থাকিলে আজি এতিয়া বম চম ফুটাই কৰি আজৰি হ'লোঁ বম ফুটাই আছিলোঁ দেখাই মই এতিয়া 10:30 বাজিলে বৰষুণটো এৰা দেখি আমি দুইজনীয়ে বম ফুটাই আছিলোঁ বাহিৰত আৰু এতিয়া সামৰি কৰি আহিছোঁ তেনেহ'লে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ অন্য এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আৰু দেৱালীতনো কি কেনেকৈ সজালোঁ কিনো কৰিলোঁ তাকে এটা ব্লগ বনালোঁ সৰুকৈ যদি ভিডিঅ'টো ভাল পায় কমেণ্ট কৰিব আৰু আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ বাই বাই